নমস্কাৰ বন্ধুসকল, ইয়াংষ্টাৰ পলিটিত আপোনালোকলৈকে স্বাগতম। আপোনালোকে দেখা পাইছে ফাৰ্মৰ কাৰণে ছাপ্লাই দিবৰ কাৰণে ওলাইছোঁ। ছাবস্ক্ৰাইবাৰ এজনে তেখেতে লৈছে য়েল্ল' কালাৰ চিলপলিন 2খন আৰু হেক্সা জালি চাং ফাৰ্ম বনাইছে। চাং ফাৰ্মৰ কাৰণে ছাপ্লাই দিবৰ কাৰণে মাল ৰাখি থৈছোঁ। আৰু গোটেই অল আছাম আমাৰ মেটেৰিয়েল ছাপ্লাই দিয়া হয়। নিপল ড্ৰিংকাৰ চিষ্টেম হওক, ফ্ল'ৰ ড্ৰিংকাৰ হওক, য়েল্ল' কালাৰ চিলপলিন হওক, আপোনাৰ ছাইডৰ আপোনাৰ বেৰা নেট হওক, ড্ৰিংকাৰ হওক, ফিডাৰ হওক, টাৰ্বো ফিডাৰ হওক, জম্বো ফিডাৰ হওক, 8 কেজি ফিডাৰো দিয়া হয়। টাৰ্বো ফিডাৰবিলাক হেংগিং টাৰ্বো ফিডাৰো দিয়া হয়। 4 কেজি আপোনাৰ ৱেটৰ দানা ধৰে ক'ব গ'লে। আপোনালোকে দেখা পাইছে মেটেৰিয়েল ছাপ্লাই দিবৰ কাৰণে ৰৈ আছোঁ। এয়া যাব মৰাণলৈ যাব। মৰাণৰ ছাবস্ক্ৰাইবাৰ এজনক ছাপ্লাই দিয়া হৈছে। আৰু এইফালে আপোনাৰ আজি পঠাব লাগিব, মোৰ ধুবুৰী পঠাব লাগিব, গোৱালপাৰা পঠাব লাগিব, মৰিগাঁও পঠাব লাগিব। য়েল্ল' কালাৰ পাল 3জন ছাবস্ক্ৰাইবাৰৰ অৰ্ডাৰ আছে, সেয়াও মাল লোডিং কৰিব লাগিব। দেখা পাইছে এয়া মাল এতিয়া মৰ্ণিং টাইমতে এয়া লোডিং কৰিম, মৰাণলৈ পঠাই দিম, আল্টাত পঠাই দিম। তেখেতে ৰিচিভ কৰি ল'ব, গাড়ী নাম্বাৰ দি দিম, ফোন নম্বৰ দি দিম, কণ্টেক্ট কৰি পেলাই ৰিচিভ কৰি ল'ব। হেক্সা জালিৰ ৰোলবিলাকৰ ছাইজবিলাক থাকে 1 মিটাৰ হাইটৰ থাকে, 4 ফুটি, 5 ফুটি, 4.5 ফুটি এনেকুৱা থাকে। আৰু দীঘলটো 25 মিটাৰ 82 ফুট থাকে এটা ৰোলৰ ছাইজবিলাক। কেজ ফাৰ্মত বান্ধিবৰ কাৰণে ইউজ কৰা হয় এইটো প্লাষ্টিকৰ নাইলনৰ ৰছী হয়। প্লাষ্টিকৰ নাইলনৰ ৰছীটো ইউজ কৰিলে লাষ্টিংটো বেছিকৈ কৰে, সোনকালে বেয়া হৈ নাযায়। তাঁৰৰ গাঁঠি দিব হ'লে মামৰ আহি পেলাই ছিগি যায় গাঁঠিবিলাক, লাষ্টিংটো বেছিকৈ কৰে। আপোনালোকে দেখা পাইছে প্লাষ্টিকৰ নাইলনৰ ৰছী হয় এইটো। আৰু 2জন ছাবস্ক্ৰাইবাৰ মাল পঠিয়াবলগীয়া হ'ল। এজন হ'ল বিজয় বৰগোহাঁই, তেখেতৰ ঘৰ হ'ল নিমাতী শিৱসাগৰ। পালখনত মাৰ্ক কৰি থোৱা আছে, তেখেতক এখন য়েল্ল' কালাৰ চিলপলিন দিয়া হৈছে। আৰু এজন ছাবস্ক্ৰাইবাৰ তেখেত হ'ল মৰাণৰ, তেখেতৰ মালটো এয়া ৰিচিভ কৰিব মৰাণতেই। দেখা পাইছে চব মাৰ্ক কৰি দিয়া হৈছে। এয়া পাল লোডিং কৰি থকা আছে গোৱালপাৰা, ধুবুৰী আৰু মৰিগাঁও। পালটো এয়া গাড়ীত লোডিং কৰি আছোঁ, আপোনালোকে দেখা পাইছে। এই যে ওপৰত যে পালটো লগাইছে, কি পাল লগাইছে? এইটো চিলপলিন লগাইছে। আজি কেইবছৰ হৈ গ'ল? 2.5 বছৰ হ'ল আৰু এতিয়া। 2.5 বছৰ হৈ গ'ল। কোনো প্ৰব্লেম নাই হোৱা? প্ৰব্লেম নাই। 2.5 বছৰ হৈ গ'ল মানে এতিয়ালৈকে ফাটিছে নেকি? নাই, ফটা নাই। মানে 2.5 বছৰলৈকে এতিয়া একো হোৱাই নাই পালটো? হোৱাই নাই, এইটো মানে চলি আছে আৰু চলি আছে। হয়, পালটো আপোনালোকক দেখাই দিছোঁ। এইটো য়েল্ল' কালাৰ চিলপলিন লগাইছে, এতিয়া 2.5 বছৰ হৈ গ'ল, এতিয়ালৈকে পালটো ফটা একোৱেই হোৱা নাই। আপোনালোকে দেখা পাইছে। এইটো হ'ল বেৰা নেট, ফাৰ্মৰ ছাইডটো বেৰিবৰ কাৰণে 6 ফুট হাইট থাকে। আৰু এইবিলাক হ'ল ফিডাৰ, আপোনালোকে দেখা পাইছে 8 কেজি ফিডাৰ। এইবিলাক অটো ডিংকাৰ আপোনালোকে দেখা পাইছে। অটো ডিংকাৰ কেনেকৈ ফিটিং কৰিব লাগে সেইটোও দেখাম বাৰু আপোনালোকক। এয়া দেখা পাইছে অটো ডিংকাৰ ফিটিংটো আপোনালোকক দেখাই দিছোঁ। কেইবাকেইটা পাৰ্টছ থাকে, পাৰ্টছবিলাক লগাবলগীয়া হয় অটো ডিংকাৰটো ফিটিং কৰোঁতে। ফিটিং কৰি থকা হৈছে, আপোনালোকে দেখা পাইছে। অটো ডিংকাৰটো ফিটিং কৰি হৈ গ'ল, আপোনালোকে দেখা পাইছে। অটো ডিংকাৰটো এইগতে ফিটিং কৰা হয়। আৰু ফাৰ্মত অটো ডিংকাৰটো লগাব হ'লে 7 ফুট বা 8 ফুটৰ মূৰে মূৰে এটা অটো ডিংকাৰ লগাব লাগে। এইটো হ'ল হেংগিং টাৰ্বো ফিডাৰ। ষ্টেণ্ডৰটো ইউজ কৰিবলৈ বেয়া হয় চাং ফাৰ্ম হ'লে, হেংগিংটো ইউজ কৰিবলৈ ভাল। 4 কেজি দানা ধৰে। 0 ডেজটো 15 to 20 ডেজলৈকে চলাব পাৰি হেংগিং টাৰ্বো ফিডাৰ। এইটো হ'ল 8 কেজি জম্বো ফিডাৰ। আৰু ছাইড কাৰ্টেন আপোনালোকে দেখা পাইছে, এইটো ছাইডত লগোৱা ফাৰ্মৰ ছাইড কাৰ্টেন হয়। ছাইড কাৰ্টেনটো দীঘল থাকে 200 ফুট, 8 ফুট হাইটৰো পায়, 9 ফুট হাইটৰো পায় আৰু 4.5 ফুট হাইটৰো পায়। ফাৰ্মত লগোৱাৰ পিছত কেনেকুৱা ফিটিং হয় আপোনালোকে দেখা পাইছে। এয়া হ'ল ফ্ল'ৰ ড্ৰিংকাৰ ছিষ্টেম। কেজ ফাৰ্মতো লগাব পাৰি আৰু নৰ্মেল গ্ৰাউণ্ড লেভেলত কৰা ফাৰ্মতো লগাব পাৰে, আপোনালোকে দেখা পাইছে। আমি এইবিলাক মেটেৰিয়েল ছাপ্লাই দি এইবিলাক ফিটিং কৰি দিওঁ ফাৰ্মত, ফিটিং কৰিবলগীয়া হ'লে এইবিলাক ফিটিং কৰি দিছোঁ ফাৰ্মত। আপোনালোকে দেখা পাইছে ফ্ল'ৰ ড্ৰিংকাৰ ছিষ্টেমত এয়া পানী ইনটেক কৰি আছে বাৰ্ডে।
এয়া হ'ল নিপুল ড্ৰিংকাৰ চিষ্টেম কেছ ফাৰ্মত ইউজ কৰা হৈছে আপোনালোকে দেখা পাইছে অল আছাম নিপুল ড্ৰিংকাৰ ছেট ছাপ্লাই দি পেলাই আমি ফিটিং কৰি দিওঁ অসমৰ বাহিৰতো কৰিছোঁ অৰুণাচলতো আমি ফিটিং কৰিছোঁ অৰুণাচলৰ ভিডিঅ'টো এন স্ক্ৰীণত দি দিছোঁ আৰু ডিছক্ৰিপশ্যনতো দি থোৱা আছে আপোনালোকে চাওঁ বুলি চাব পাৰে অৰুণাচলতো আমি ছাপ্লাই দি পেলাই ফিটিং কৰি দিছোঁ নিপুল ড্ৰিংকাৰ চিষ্টেম এইখন ফাৰ্মৰ গোটেই মেটেৰিয়েলছ মই ছাপ্লাই দিছোঁ টাৰ্বো ফিডাৰ হেংগিং টাৰ্বো ফিডাৰ জম্বো ফিডাৰ হেক্সা জালি ছাইডৰ ছাইড কাৰ্টেন নিপুল ড্ৰিংকাৰ চিষ্টেম আৰু ৱাৰিঙো আমি কৰি দিওঁ কৰিবলগীয়া হ'লে কিছুমান ফাৰ্মাৰে আমাক ৱাৰিঙৰ চাৰ্জো দি দিয়ে নতুন ফাৰ্ম হ'লে ৱাৰিঙো কৰি দিওঁ আপোনালোকে দেখা পাইছে ৱাৰিংটো কেনেকৈ কৰা হৈছে এইটো আপোনালোকক দেখাই দিছোঁ